হাজৰিকাই কাক গুলিয়ালে খবৰটো এতিয়ালৈকে অহা নাই যে। হাজৰিকাৰটো মোবাইল অফ, নজনালৈকেতো মনটো শান্তি নালাগিব। ও বৰ্তা, বঢ়িয়া খবৰ এটা আনিছো। এনেকৈ হুলস্থুল কৰিছ যে, লটাৰী লাগিছে নেকি? এইটো লটাৰী লগাতকেও ভাল খবৰ। বহলাই নাথাকিবি, মূল কথাটো ক। কালি শুনক, পুলিচে আকৌ মারপিট কৰিবলৈ ঘৰলৈ গৈছিল নহয়। কি? তাক জামিনত এৰি দিছে, আকৌ মারপিট কৰিবলৈ কিহে পালে? তাক মারপিট কৰিবলৈ গৈ পুলিচৰ অফিচাৰটো লুটাই ফচিলহে। ফচিল মানে? ফচিল মানে আমাৰ অঞ্জলি নবৌয়ে এছপিনে কাৰোবাক ফোন কৰি দিলে, তাৰপিছত সেই মানুহটো আহি পুলিচৰ অফিচাৰটোক সাসপেনশ্যন কৰি দিলে। এনেকৈ কোনে কাঢ়িছে ও? জোঁৱাই নেকি? অ জোঁৱাই, চাহ একাপ খাবা, স্পেচিয়েল বনাম মই। আৰোহী, আৰোহী! ৰাজ, কি হ'ল? মই যাওঁ। কলৈ যোৱা? আরে মই এখন ঘরৰ পৰা যাও। কলৈ যোৱা ভালকৈ কোৱাচোন। ইন্সপেক্টৰ হাজৰিকা ফচিল। কি? ও বাইদেউ, মোৰ কি হ'ব এতিয়া? পুলিচে যদি মোক মারি পেলে? তুমি একো চিন্তা নকৰিবা, বেয়া পুলিচটো ইতিমধ্যে সাসপেন্ড হল। কিন্তু তাকতো এৰেষ্ট কৰা নাই অঞ্জলি। ও বাইদেউ, মোৰ বৰ ভয় লাগিছে, সিহঁতে মোক মারি পেলাব। কেনেকৈ মারিব? তোমাক কোনোবাই চিনি পালেহে মারিব পাৰিব। এইযোৰ পিন্ধি লোৱা, যোৱা যোৱা। মোৰ ছোৱালী মানে মেচিয়ৰ্ড হ'ল। আচ্ছা শুনা, তোমালোক নগ'লেও হ'ব। মই হাজৰিকাই কাক গুলিয়ালে খবৰটো এতিয়ালৈকে অহা নাই যে। হাজৰিকাৰটো মোবাইল অফ, নজনালৈকেতো মনটো শান্তি নালাগিব। ও বৰ্তা, বঢ়িয়া খবৰ এটা আনিছো। এনেকৈ হুলস্থুল কৰিছ যে, লটাৰী লাগিছে নেকি? এইটো লটাৰী লগাতকেও ভাল খবৰ। বহলাই নাথাকিবি, মূল কথাটো ক। কালি শুনক, পুলিচে আকৌ মারপিট কৰিবলৈ ঘৰলৈ গৈছিল নহয়। কি? তাক জামিনত এৰি দিছে, আকৌ মারপিট কৰিবলৈ কিহে পালে? তাক মারপিট কৰিবলৈ গৈ পুলিচৰ অফিচাৰটো লুটাই ফচিলহে। ফচিল মানে? ফচিল মানে আমাৰ অঞ্জলি নবৌয়ে এছপিনে কাৰোবাক ফোন কৰি দিলে, তাৰপিছত সেই মানুহটো আহি পুলিচৰ অফিচাৰটোক সাসপেনশ্যন কৰি দিলে। এনেকৈ কোনে কাঢ়িছে ও? জোঁৱাই নেকি? অ জোঁৱাই, চাহ একাপ খাবা, স্পেচিয়েল বনাম মই। আৰোহী, আৰোহী! ৰাজ, কি হ'ল? মই যাওঁ। কলৈ যোৱা? আরে মই এখন ঘরৰ পৰা যাও। কলৈ যোৱা ভালকৈ কোৱাচোন। ইন্সপেক্টৰ হাজৰিকা ফচিল। কি?
অঁ।